This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. ভাৰতীয় ৰেলৱে আন এক ডাঙৰ সিদ্ধান্ত ৰেলৰ আসনৰ বাবে এতিয়াৰ পৰা যাত্ৰীসকলে অধিক সময় অপেক্ষা কৰিব নালাগে ৱেটিং টিকেট ক্ৰয় কৰা যাত্ৰীসকলৰ সুবিধাৰ বাবে কেন্দ্ৰীয় ৰেল মন্ত্ৰালয়ে দেওবাৰে এই ঘোষণা কৰে স্বাভাৱিকতে দীৰ্ঘ দূৰত্বৰ যাত্ৰাত ৰেলৰ টিকট কিনাৰ পাছত মনত এটা সন্দেহ সদায় থাকে সেয়া হ'ল নিশ্চিত আসন পাব নে নাপাব ৱেটিং লিষ্টত থকাসকলৰ ক্ষেত্ৰত এই চিন্তা বেছি বহু সময়ত দেখা যায় যে তালিকা প্ৰস্তুত নোহোৱালৈকে যাত্ৰীৰ নাম ৱেটিং লিষ্টত থাকে কিন্তু তালিকা প্ৰকাশ পালে ৱেটিং লিষ্টৰ পৰা RSC লৈ যায় বা ভাগ্য অতি ভাল হ'লে সম্পূৰ্ণ আসন লাভ কৰে কিন্তু তালিকা প্ৰকাশৰ পিছত যদি টিকট বাতিল কৰা হয় তেন্তে কি হ'ব সাধাৰণতে ৰেল মন্ত্ৰালয়ে ৰেলৰ যাত্ৰাৰ 4 ঘণ্টাৰ আগতে এই তালিকা প্ৰকাশ কৰে সেই আধাৰত ৰৈ থকা সকলক আসন দিয়া হয় কিন্তু আসন উপলব্ধ নাথাকিলে কৰ্তৃপক্ষই টিকট বাতিল কৰি টকা ঘূৰাই দিয়ে তাৰ পাছত আসন নোপোৱা যাত্ৰীসকলে কেনেকৈ যাত্ৰা কৰিব বুলি চিন্তিত হৈ পৰে অৱশেষত সেই সমস্যাৰ অন্ত পৰিল এতিয়াৰ পৰা যাত্ৰীসকলৰ সুবিধাৰ বাবে ৰেল মন্ত্ৰালয়ে 4 ঘণ্টাৰ পৰিৱৰ্তে ৰেল যাত্ৰাৰ 8 ঘণ্টা পূৰ্বে প্ৰকাশ কৰিব এই তালিকা অৰ্থাৎ ৰেলত কোনোবাই যদি আসন নাপায় তেন্তে অন্তত বিকল্প পথ লোৱাৰ সুযোগ পাব যাত্ৰীসকলৰ কথা ভাবি কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে এই নতুন নিয়ম প্ৰৱৰ্তন কৰে সেই অনুসৰি যদি দুপৰীয়া 2 বজাৰ মানত আপোনাৰ ৰেল আছে এতিয়াৰ পৰা আপুনি ৰেল যাত্ৰাৰ আগদিনা নিশা প্ৰায় 9 বজাৰ ভিতৰত সিট লিষ্টৰ তথ্য লাভ কৰিব নিউজ ডেস্ক ৰিপৰ্ট TV9 আসাম ডিজিটেল